নির্বাচনৰ প্ৰভাৱ পৰিছে ন্যায়ালয়ত। ন্যায়াধীশৰ অগোচৰে নোখোৱা হ'ল গোচৰ। স্তম্ভিত ন্যায়াধীশ, স্তম্ভিত ন্যায় ব্যৱস্থা। পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ যেন প্ৰভাৱ পৰিবলৈ আৰম্ভ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ত। এইবাৰ ন্যায়াধীশৰ অগোচৰে শুনানিৰ বাবে সাজু হৈ থকা গোচৰ নোহোৱা হৈ যোৱাৰ এক আচৰিত ঘটনা ঘটিছে ভাৰতৰ উচ্চতম ন্যায়ালয়ত। খোদ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশে স্বীকাৰ কৰি লৈছে এই আচৰিত ঘটনা। ইণ্ডিয়া টুডেত প্ৰকাশিত বাতৰি অনুসৰি মঙলবাৰে উচ্চতম ন্যায়ালয়ত শুনানি অনুষ্ঠিত হোৱাৰ কথা আছিল ন্যায়াধীশ নিযুক্তিত অযথা বিলম্ব হোৱা গোচৰৰ শুনানি। ন্যায়াধীশ সঞ্জয় কিষাণ কৌল আৰু সুধাংশু ধুলিয়াৰ বিচাৰপীঠে এই গোচৰৰ শুনানি গ্ৰহণ কৰি আহিছিল। মঙলবাৰেও এই গোচৰৰ শুনানি তালিকাভুক্ত হৈ আছিল যদিও তালিকাৰ পৰা হঠাৎ অন্তৰ্থান হৈ যায় এই গোচৰ। তাৰ পাছতে হাহাকাৰ লাগে ভাৰতৰ ন্যায়িক ব্যৱস্থাত। জ্যেষ্ঠ অধিবক্তা প্ৰশান্ত ভূষণে এই ঘটনাক আশ্চৰ্যকৰ আখ্যা দিয়ে। তাৰ পাছতেই ন্যায়াধীশ কৌলে স্পষ্ট কৰি দি কয় যে তেওঁ এই গোচৰৰ তালিকাৰ পৰা ডিলিট কৰা নাই, নাইবা গোচৰটোৰ শুনানি গ্ৰহণ কৰিবলৈও অস্বীকাৰ কৰা নাই। কেনেকৈ এই গোচৰটো তালিকাৰ পৰা নোহোৱা হৈ গ'ল সেই বিষয়ে তেওঁ নিজেও অৱগত নহয়। ন্যায়াধীশ কৌলৰ বিচাৰপীঠে নিয়মীয়াকৈ এই গোচৰটোৰ শুনানি গ্ৰহণ কৰি ৰাখিছিল। গোচৰৰ মূল বিষয় আছিল ন্যায়ালয়ৰ কলেজিয়ামে ন্যায়াধীশৰ নিযুক্তিৰ বাবে ফাইল প্ৰেৰণ কৰি অহা স্বত্তেও ন্যায়াধীশসকলক নিযুক্তি দিয়া হোৱা নাই, যাৰ বাবে উচ্চ আৰু উচ্চতম ন্যায়ালয়ত ন্যায়াধীশ নিযুক্তিত অযথা বিলম্ব হৈ আহিছে। শেহতীয়া শুনানিত ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰৰ ভূমিকাক লৈও অসন্তুষ্টি প্ৰকাশ কৰিছিল। ইয়াৰ পাছতে ন্যায়াধীশ সঞ্জয় কিষাণ কৌলে ঘোষণা কৰিছিল যে অহা 15 ডিচেম্বৰত তেওঁ অৱসৰ নোলোৱা পৰ্যন্ত গোচৰটোৰ নিয়মীয়া শুনানি গ্ৰহণ কৰি যাব। কৌলৰ বিচাৰপীঠে শুনানি গ্ৰহণ কৰিবলগীয়া গোচৰটো হঠাৎ তালিকাৰ পৰা নোহোৱা হৈ গ'ল। ইয়াৰ পাছতে জ্যেষ্ঠ অধিবক্তা দুষ্মন দাভে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ প্ৰেৰণ কৰি উদ্বিগ্নতা প্ৰকাশ কৰিছে। কিন্তু নিৰ্বাচনী ফলাফল ঘোষণাৰ পাছতেই তালিকাৰ পৰা নিয়মীয়া গোচৰ বিলুপ্ত হোৱা ঘটনাই সমগ্ৰ ন্যায় ব্যৱস্থাকেই হতচকিত কৰি তুলিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।